চাওক, কংগ্ৰেছৰ মেনিফেষ্টোত দুটামান অতি সাংঘাতিক কথা লিপিবদ্ধ কৰা হৈছে। আপোনালোকে জানে যে আমাৰ ভাৰতত আমি যেতিয়া ডাঙৰ হওঁ তেতিয়া আমাক দেউতা মাই ঘৰৰ কিবা নহয় কিবা সম্পত্তি দিয়ে, বা আমিও চেষ্টা কৰোঁ যে আমাৰ জীৱনকালত আমি কিবা এটা কৰোঁ আৰু আমাৰ ল'ৰা ছোৱালীৰ কাৰণে কিবা এটা যাতে এৰি থৈ যাব পাৰোঁ। কংগ্ৰেছে কৈছে যে মোৰ দেউতাই যদি ল'ৰা ছোৱালীক কিবা মোক উপহাৰ দিয়ে, মাটি দিয়ে, সোণ দিয়ে, গাড়ী দিয়ে, তেতিয়াহ'লে সেই সম্পত্তিৰ মূল্যৰ 50% কৰ দিব লাগিব। সেইটো কোৱা হৈছে ইনহেৰিটেঞ্চ টেক্স। তাৰমানে এগৰাকী মাকে যদি নিজৰ গহনা গাঁঠৰিখিনিও বোৱাৰীয়েক বা জীয়েকক দিয়ে, সেই গহনা গাঁঠৰিৰো 50% ইনহেৰিটেঞ্চ টেক্স দিব লাগিব। আৰু এই টকাবোৰ তেওঁলোকে ক'ত খৰচ কৰিব আমি সকলোৱে জানো। এই কথাটো লৈ গোটেই ভাৰতত এটা বিতৰ্কৰ সৃষ্টি হৈছে। কংগ্ৰেছৰ 2 সদস্যই এতিয়া সেই ঘটনাটোৰ পৰা তেওঁলোকে হাত সাৰা মন্তব্যও কৰিছে, কিন্তু ইনহেৰিটেঞ্চ টেক্সৰ যিটো বিষয়, উত্তৰাধিকাৰী কৰৰ যিটো বিষয় তেওঁলোকে আনিলে, সি সমগ্ৰ ভাৰততে মধ্যবিত্ত আৰু এস্পাইৰেশ্যনেল যিটো ক্লাছ, নিঅ' মিডল ক্লাছ বুলি কওঁ, তেওঁলোকৰ মাজত এটা হাহাকাৰ সৃষ্টি কৰিছে আৰু ৰাইজে কংগ্ৰেছক গৰিহণা দিছে। এই ইলেকশ্যনটো সংখ্যালঘু সংখ্যাগুৰু বুলি হোৱা নাই, সকলোৱে বিজেপিক ভোট দিছে, কৰিমগঞ্জ আমি জিকিম। সংখ্যালঘুৱেও ভোট দিছে, সংখ্যাগুৰুৱে ভোট দিছে। নগাঁৱত আমি জিকাৰ সম্ভাৱনা উজ্জ্বল, সংখ্যালঘুৱেও ভোট দিছে, সংখ্যাগুৰুৱে ভোট দিছে। আৰু কোকৰাঝাৰততো ট্ৰেক্টৰ আছে, ট্ৰেক্টৰততো সংখ্যালঘু সংখ্যাগুৰু সকলোৱে আগৰ পৰাই ভোট দিয়ে, গতিকে ইয়াততো তেনেকুৱা সমস্যাও নাই। কাৰণ ট্ৰেক্টৰততো হিন্দু আছে, মুছলমানো আছে, খ্ৰীষ্টিয়ানো আছে, বুদ্ধিষ্ট আছে, শিখ আছে, জৈন আছে, সকলো আছে। ধুবুৰীত মই এতিয়ালৈকে যোৱা নাই, বৰপেটাত মই আজি কৰিম, বৰপেটাখন আমি অনায়াসে জিকিম। ধুবুৰীত মোৰ পৰহিৰ পৰা কেম্পেইন আছে, তেতিয়া মই গম পাম ধুবুৰীৰ পৰিৱেশ।